পরীক্ষা বাতিলৰ সিদ্ধান্ত সহ্য কৰিব নোৱাৰিলে নেকি এগৰাকী ছাত্ৰীয়ে। বাতিল হ'ল মেট্ৰিক উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা। মানসিকভাৱে বহুত ছাত্ৰ ছাত্ৰী ব্ৰেইনত প্ৰভাৱ পেলাইছে আৰু হয়তো ৰাণীয়ে তেনেকুৱা ধৰণৰ এটা মানসিক আচলতে হেৰি স্বীকাৰ হ'ল। এই খবৰ লাভ কৰাৰ পাছতেই আত্মহত্যাৰ খবৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত ভাল ফলাফল লাভৰ আশা আছিল তাইৰ। আপোনালোকেতো পাই আহিছিল তাইক পঢ়া শুনা কেনেকুৱা আছিল? পঢ়া শুনা ভাল আছিল তাই। তাই পঢ়া শুনাৰ উপৰিও এইবোৰতো আছিলে। ভালকে পঢ়িম বুলি কৈছিলে, ভালকে পঢ়ি ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে পৰীক্ষা বাতিলৰ কথা আনুষ্ঠানিক ঘোষণা কৰাৰ পাছতেই ৰাজ্যত এক কৰুণ ঘটনা। লখিমপুৰৰ মাজৰপুৰীৰ এগৰাকী মেধাৱী ছাত্ৰীয়ে সহ্য কৰিব নোৱাৰিলে নেকি মুখ্যমন্ত্ৰীৰ এই সিদ্ধান্তক, যাৰ বাবে আত্মহত্যাৰ পথ বাছি লোৱাৰ সন্দেহ পৰিয়ালৰ লোকৰ। পৰীক্ষাত ভাল ফলাফল লাভ কৰাৰ আশা আছিল ৰাণী গগৈ নামৰ মেধাৱী ছাত্ৰীগৰাকীৰ। এই ভাষ্য মাতৃৰ। কেতিয়া হৈছিলে ঘটনা? পঢ়াত কেনেকুৱা আছিলে ছোৱালী? পঢ়াত ভাল লাগে। তেওঁলোকৰ লগতে আছিল, ভাল ফলাফল দেখুৱাম বুলি কৈছিল, এতিয়া সেই আশা নহ'ল। মানসিকভাৱে তাই ভাগি পৰিছে আচলতে পৰীক্ষাটো বাতিল হোৱাৰ লগে লগে। আপোনালোকেতো পাই আহিছিল তাইক পঢ়া শুনা কেনেকুৱা আছিল? পঢ়া শুনা ভাল আছিল তাই। তাই পঢ়া শুনাৰ উপৰিও নাচ গানত এইবোৰতো আছিলে। ভালকৈ পঢ়িম বুলি কৈছিলে, ভালকৈ পঢ়ি কিন্তু সেয়া উপায় নাই, আমাৰ কি কৰিম। পৰীক্ষা বাতিল হোৱাৰ খবৰ লাভ কৰাৰ পাছতেই নিৰাশ হৈ আত্মহত্যাৰ পথ বাছি লোৱাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে। মন কৰিবলগীয়া যে এদিন যদি শিক্ষামন্ত্ৰীয়ে পৰীক্ষা হ'বই বুলি কৈছে, আনদিনা আকৌ কভিড আক্ৰান্তৰ সংখ্যা নকমালৈকে পৰীক্ষা নহয় বুলি কৈছে মুখ্যমন্ত্ৰীয়ে। পৰিয়ালৰ লোকে জানিবলগীয়া অনুসৰি ইয়াৰ পাছতেই নিৰাশ হৈ পৰিছিল মেধাৱী ছাত্ৰী ৰাণী গগৈ, আৰু অৱশেষত আত্মহত্যাৰ দৰে পথ বাছি লোৱাৰ সন্দেহ কৰিছে স্থানীয় লোকৰ লগতে পৰিয়ালৰ লোকে। ইতিমধ্যে ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে প্ৰাথমিক তদন্ত। লখিমপুৰৰ পৰা হাছিনুল আলমৰ ৰিপৰ্ট, টাইম 8।